খবৰ লৈ আহিছো কেতিয়া অনুষ্ঠিত হ'ব অসমৰ পাঁচ সমষ্টিৰ উপনিৰ্বাচন আজি ঘোষণা হ'ব পাৰে অসমৰ পাঁচটাকৈ সমষ্টিৰ উপনিৰ্বাচনৰ দিন অসমৰ বঙাইগাঁও সামগুৰি ঢলাই বিহালী সিডলিত আজি হ'ব পাৰে উপনিৰ্বাচনৰ দিন ঘোষণা আৰু ইতিমধ্যে এই সন্দৰ্ভত আমি বিশদ খবৰ আমি ইতিমধ্যে লাভ কৰিছো আপোনালোকক আমি সবিস্তাৰে জনাই যাম কিয়নো আজি দিনৰ অৰ্থাৎ বিয়লি তিনি বজাৰ লগে লগে এখন সংবাদমেল সম্বোধন কৰিব নিৰ্বাচনী আয়োগে বিশদভাৱে আমি আপোনালোকক এই খবৰ জনাবলৈ চেষ্টা কৰিম এতিয়া অনুষ্ঠিত হ'ব অসমৰ পাঁচটাকৈ সমষ্টিৰ উপ নিৰ্বাচন এক প্ৰকাৰ জল্পনা কল্পনা যিহেতু অব্যাহত আছিলে আজি ঘোষণা হ'ব পাৰে অসমৰ পাঁচটাকৈ সমষ্টিৰ উপ নিৰ্বাচনৰ দিন আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ আজি বিয়লি তিনি বজাৰ লগে লগে এই নিৰ্বাচনী আয়োগে ঘোষণা কৰিব এদিন অসমৰ বঙাইগাঁও চামগুৰি ঢলাই বিহালী সিডলিত হ'ব উপ নিৰ্বাচন আজি কেইবাখনো ৰাজ্যত ঘোষণা হ'ব বিধানসভা নিৰ্বাচনৰ দিন বিয়লি তিনি বজাত নিৰ্বাচনৰ দিন ঘোষণা কৰিব আজি নিৰ্বাচন আয়োগে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যিহেতু উপ নিৰ্বাচন আৰু হাৰিয়ানা মহাৰাষ্ট্ৰ ঝাৰখণ্ডৰ নিৰ্বাচনৰ দিন ঘোষণাৰো আজি সম্ভাৱনা আছে পাঁচটাকৈ সমষ্টি ক'ত ক'ত আচলতে উপ নিৰ্বাচন কোনটো দিনাখন কৰা হ'ব নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব পাৰে কেন্দ্ৰীয় শাসিত জম্মু কাশ্মীৰতো আৰু সেই সংবাদমেলতে অসমৰ নিৰ্বাচনৰ দিনো আজি ঘোষণা কৰিব পাৰে নিৰ্বাচন আয়োগে কেতিয়া অনুষ্ঠিত হ'ব অসমৰ পাঁচ সমষ্টিৰ উপ নিৰ্বাচন আৰু নিৰ্বাচনক কেন্দ্ৰ কৰি আচলতে বিভিন্ন সমস্যা দেখিবলৈ পোৱা যায় ৰাজনৈতিক মহলত বিভিন্ন জল্পনা কল্পনা চলি থাকে আৰু আজি অসমৰ পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব পাৰে অসমৰ বঙাইগাঁও চামগুৰি ঢলাই বিহালী সিডলিত আজি উপ নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব পাৰে আজি কেইবাখনো ৰাজ্য যিহেতু বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব তাৰ মাজতে হয়তো অসমৰ পাঁচ ৰাজ্যৰ আচলতে পাঁচটাকৈ সমষ্টিৰ উপ নিৰ্বাচনৰ দিন হয়তো আজি এই ঘোষণা কৰা হ'ব পাৰে অসমৰ পাঁচ সমষ্টিৰ উপ নিৰ্বাচনৰ দিন আজি ঘোষণা হ'ব কেইবাখনো ৰাজ্যৰ বাবে যিহেতু আজি নিৰ্বাচনী আয়োগে এখন সংবাদমেল সম্বোধন কৰিব বিয়লি তিনি বজাত অসমৰ বঙাইগাঁও চামগুৰি ঢলাই বিহালী সিডলিত উপ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু আজি কেইবাখনো ৰাজ্যত ঘোষণা হ'ব বিধানসভা নিৰ্বাচনৰ দিন তাৰ মাজতে হয়তো অসমৰ এই পাঁচ সমষ্টিৰ উপ নিৰ্বাচনৰ আজি দিন ঘোষণা কৰিব পাৰে নিৰ্বাচনী আয়োগে বিয়লি তিনি বজাৰ লগে লগে নিৰ্বাচনৰ দিন ঘোষণা কৰিব পাৰে নিৰ্বাচনী আয়োগে যিহেতু এখন সংবাদমেল তেওঁলোকে আজি সম্বোধন কৰিছে হাৰিয়ানা মহাৰাষ্ট্ৰ ঝাৰখণ্ডৰ নিৰ্বাচনৰ দিন আজি ঘোষণাৰ পূৰ্ণ সম্ভাৱনা আছে নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব পাৰে কেন্দ্ৰীয় শাসিত জম্মু কাশ্মীৰৰো সেই সংবাদমেলতে অসমৰ নিৰ্বাচনৰ দিনো ঘোষণা কৰিব পাৰে নিৰ্বাচনী আয়োগে কেতিয়া অনুষ্ঠিত হ'ব অসমৰ পাঁচ সমষ্টিৰ উপ নিৰ্বাচন আৰু এই উপ নিৰ্বাচনক লৈ দেখিবলৈ পোৱা গৈছিলে ইজন নেতাই সিজন নেতাক আচলতে কেনেধৰণে কটাক্ষ কৰে তীব্ৰ এক প্ৰকাৰ সমালোচনা কৰা দেখিবলৈ পোৱা যায় কিন্তু আজি আচলতে অসমৰ এই পাঁচ সমষ্টিৰ যিহেতু উপ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ সম্ভাৱনা আছে বিশেষকৈ অসমৰ বঙাইগাঁও চামগুৰি ঢলাই বিহালী সিডলিত উপ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু আজি যিহেতু কেইবাখনো ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰিব নিৰ্বাচনী আয়োগে বিয়লি তিনি বজাত এখন তেওঁলোকে সংবাদমেল সম্বোধন কৰিছে আৰু এই সংবাদমেলৰ জৰিয়তে নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব পাৰে হাৰিয়ানা মহাৰাষ্ট্ৰ ঝাৰখণ্ডৰ নিৰ্বাচনৰ আজি দিন ঘোষণা হোৱাৰ সম্ভাৱনা আছে আৰু নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব পাৰে কেন্দ্ৰীয় শাসিত জম্মু কাশ্মীৰৰো উল্লেখ কৰিছোঁ আমি ইতিমধ্যে সেই সংবাদমেলতে অসমৰ নিৰ্বাচনৰ দিনো আজি নিৰ্বাচনী আয়োগে ঘোষণা কৰিব পাৰে অসমৰ পাঁচটা সমষ্টিৰ উপ নিৰ্বাচন আচলতে কেতিয়া আজি উপ নিৰ্বাচনৰ দিন ঘোষণা কৰিব পাৰে নিৰ্বাচনী আয়োগে বিয়লি মাত্ৰ তিনি বজালৈ এতিয়া অপেক্ষাৰত সকলো বিয়লি তিনি বজাৰ লগে লগে যিখন সংবাদমেল আজি সম্বোধন কৰিব নিৰ্বাচনী আয়োগে যি পাঁচ ৰাজ্য ক্ষমা কৰিব যি পাঁচটা সমষ্টি অসমৰ সেই পাঁচ সমষ্টিৰ উপ নিৰ্বাচনৰ আজি দিন ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে বিয়লি তিনি বজাৰ যিখন সংবাদমেল আজি নিৰ্বাচনী আয়োগে সম্বোধন কৰিব সেই সংবাদমেলৰ জৰিয়তে আচলতে যি ৰাজ্যৰ বিশেষকৈ মহাৰাষ্ট্ৰ ঝাৰখণ্ড লগতে কেন্দ্ৰীয় শাসিত জম্মু কাশ্মীৰৰো আজি দিন ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এই সংবাদমেলতে অসমৰ পাঁচ সমষ্টিৰ উপ নিৰ্বাচনৰ দিনো ঘোষণা কৰিব পাৰে আজি নিৰ্বাচনী আয়োগে আৰু পূৰ্ণ সম্ভাৱনা ইতিমধ্যে আছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যিহেতু বিভিন্ন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ দিন আজি ঘোষণা কৰা হ'ব আৰু নিৰ্বাচনী আয়োগৰ সেই বিশেষ সংবাদমেলৰ জৰিয়তে আচলতে অসমৰ পাঁচ সমষ্টিৰ উপ নিৰ্বাচন কেতিয়াকৈ অনুষ্ঠিত হ'ব সেই দিনো আজি ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে
আচ্ছা সমষ্টিৰ উপ নিৰ্বাচন আমি ইতিমধ্যে উল্লেখ কৰিছো অসমৰ বঙাইগাঁও সিডলি সামগুৰি ঢলাই বিহালী ইয়াত যিহেতু উপ নিৰ্বাচন অনুষ্ঠিত হ'ব কেইবাখনো ৰাজ্যৰ আজি বিধানসভা নিৰ্বাচনৰ দিনো যিহেতু ঘোষণা কৰিব নিৰ্বাচনী আয়োগে আৰু সংবাদমেল যিখন তেওঁলোকে সম্বোধন কৰিছে আজি বিয়লি তিনি বজাত সেই সংবাদমেলতে আচলতে এই ৰাজ্যসমূহৰ লগতে অসমৰ এই পাঁচ সমষ্টিৰ উপ নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে হাৰিয়ানা মহাৰাষ্ট্ৰ ঝাৰখণ্ডৰ আজি নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ব পাৰে কেন্দ্ৰীয় শাসিত জম্মু কাশ্মীৰৰো সমান্তৰালভাৱে অসমো হয়তো পিছপৰি নৰয় অসমৰ পাঁচ সমষ্টিৰ উপ নিৰ্বাচনৰ দিনো হয়তো আজি ঘোষণা কৰা হ'ব পাৰে নিৰ্বাচনী আয়োগে আজি সম্বোধন কৰা বিয়লিৰ এই তিনি বজাৰ সংবাদমেলখনতেই